আসামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত জি কেৰ 21টা প্ৰশ্নটো উল্লেখ কৰা হ'ল। ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে জনপ্ৰিয় গ্ৰন্থ মাদাৰৰ লেখক কোন? উত্তৰ মেক্সিম গৰ্কী। কুৱেশ্যন নম্বৰ টু, ব্ৰিক্সৰ সদস্য ৰাষ্ট্ৰসমূহে পৃথিৱীৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ অধিকাৰ কৰি আছে? উত্তৰ 41.5%। ব্ৰিক্সৰ সদস্য ৰাষ্ট্ৰসমূহ হৈছে ব্ৰাজিল, ৰাছিয়া, ইণ্ডিয়া, চাইনা আৰু ছাউথ আফ্ৰিকা। কুৱেশ্যন নম্বৰ থ্ৰী, প্ৰথম নেশ্যনেল ৱাটাৰ পলিচি কেতিয়া গ্ৰহণ কৰা হৈছিল? উত্তৰ 1987। কুৱেশ্যন নম্বৰ ফ'ৰ, স্বাধীনতাৰ পূৰ্বে ভাৰতীয় জাতীয় কংগ্ৰেছৰ 3 বাৰকৈ সভাপতি পদ লাভ কৰা ব্যক্তি কোন আছিল? উত্তৰ দাদাভাই নৰাজী। তেখেতে 1886, 1893 আৰু 1906ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ সভাপতি পদ গ্ৰহণ কৰিছিল। কুৱেশ্যন নম্বৰ ফাইভ, অল ইণ্ডিয়া ছাৰ্ভিচৰ লগত ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদ অৰ্থাৎ আৰ্টিকল জড়িত? উত্তৰ 309(312). কুৱেশ্যন নম্বৰ ছিক্স, EPAৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ এনভাইৰমেণ্টেল প্ৰটেকশ্যন এজেঞ্চি। EPA হৈছে ইউনাইটেড নেশ্যনৰ এটা এজেঞ্চি আৰু ইয়াক গঠন কৰা হৈছিলে 2 ডিচেম্বৰ 1970 চনত। কুৱেশ্যন নম্বৰ ছেভেন, ৰিউকিউ আইলেণ্ড কোনখন দেশত অৱস্থিত? উত্তৰ জাপানত। ৰিউকিউ আইলেণ্ডক নানচি আইলেণ্ড বুলিও জনা যায়। কুৱেশ্যন নম্বৰ এইট, কি পৰিস্থিতিত সংসদে লোকসভাৰ কাৰ্যকাল বৃদ্ধি কৰিব পাৰে? উত্তৰ ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থাত অৰ্থাৎ নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত সংসদে লোকসভাৰ কাৰ্যকাল এবছৰলৈ বৃদ্ধি কৰিব পাৰে। কুৱেশ্যন নম্বৰ নাইন, জাহাংগীৰৰ দিনত ভাৰতলৈ অহা ইংৰাজ প্ৰতিনিধি দুগৰাকীৰ নাম কি আছিল? উত্তৰ কেপ্টেইন হকিংছ আৰু ছাৰ টমাছ ৰো। কুৱেশ্যন নম্বৰ টেন, ওখ ঘাঁহৰ বিস্তীৰ্ণ তৃণভূমি অঞ্চলক অৰ্থাৎ ট্ৰপিকেল গ্ৰাছলেণ্ডক ভেনেজুৱেলাত কি বুলি জনা যায়? উত্তৰ লানুজ বুলি জনা যায়। কুৱেশ্যন নম্বৰ ইলেভেন, পাথৰ বা শিলাখণ্ডৰ অধ্যয়নক কি বোলে? উত্তৰ লিথলজি বোলে। কুৱেশ্যন নম্বৰ টুৱেলভ, কনজিউমাৰ প্ৰটেক্ট এক্ট কেতিয়া গৃহীত কৰা হৈছিলে? উত্তৰ 24 ডিচেম্বৰ 1986 চনত। কুৱেশ্যন নম্বৰ থাৰ্টিন, ইণ্ডিয়ান ব্ৰডকাষ্টিং ফাউণ্ডেশ্যনৰ নাম সলনি কৰি কি ৰখা হয়? উত্তৰ ইণ্ডিয়ান ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ফাউণ্ডেশ্যন। কুৱেশ্যন নম্বৰ ফৰ্টিন, পৃথিৱীৰ বৃহৎ ক্ৰিকেট ষ্টেডিয়াম কোন ঠাইত আছে? উত্তৰ ভাৰতৰ গুজৰাটত। আৰু এই ক্ৰিকেট ষ্টেডিয়ামৰ নাম হৈছে নৰেন্দ্ৰ মোদী ক্ৰিকেট ষ্টেডিয়াম। কুৱেশ্যন নম্বৰ ফিফটিন, পৃথিৱীৰ ভিতৰত বৃহৎ মেংগ্ৰোভ ফৰেষ্টখনৰ নাম কি? উত্তৰ সুন্দৰবন মেংগ্ৰোভ ফৰেষ্ট, আৰু এই ফৰেষ্ট বাংলাদেশত অৱস্থিত। কুৱেশ্যন নম্বৰ ছিক্সটিন, ভাৰত স্বাধীনতাৰ পূৰ্বে গঠিত হোৱা ফাৰ্ষ্ট ল' কমিশ্যনৰ সভাপতি কোন আছিলে? উত্তৰ লৰ্ড মেকলি। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, আন্তঃৰাষ্ট্ৰীয় প্ৰবীণ বা বৃদ্ধ ব্যক্তি দিৱস কেতিয়া পালন কৰা হয়? উত্তৰ প্ৰতিবছৰে 1 অক্টোবৰত পালন কৰা হয়। কুৱেশ্যন নম্বৰ এইটিন, কলেৰা ৰোগ কিহৰ দ্বাৰা বিয়পে? উত্তৰ কলেৰা বেক্টেৰিয়াযুক্ত পানী বা খাদ্য খালে। কুৱেশ্যন নম্বৰ নাইনটিন, হৰিজন সেৱক সংঘ কোনে প্ৰতিষ্ঠা কৰিছিল? উত্তৰ মহাত্মা গান্ধীয়ে, আৰু এই সংঘ 1932 চনত প্ৰতিষ্ঠা কৰা হৈছিল। কুৱেশ্যন নম্বৰ টুৱেণ্টি, কাৰ তত্বাৱধানত চানুদাৰত প্ৰথম খনন কাৰ্য চলোৱা হৈছিল? উত্তৰ এন জি মজুমদাৰ, 1931 চনত তেখেতে ইয়াত খনন কাৰ্য চলাইছিলে। আৰু তেখেতৰ পাছত 1935 আৰু 1936 চনত এইচ জে মেকিয়ে তাত পুনৰ খনন কাৰ্য চলাইছিলে। চানুদাৰো হৈছে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ এক স্থান, আৰু এই স্থান পাকিস্তানত অৱস্থিত। ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান, ভাৰতৰ প্ৰথম মহিলা যুঁজাৰু পাইলট কোন? উত্তৰ অৱনী চতুৰ্বেদী। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।